সুপ্রভাত প্রিয় শ্রোতা দর্শক সকল, পোনপ্রথমে দৈনিক রাশিফল শিতানলে সকলকে স্বাগত জানাইছো। আজি অসমিয়ার 1943 শকাব্দর মাঘ মাসের 15 তারিখ শনিবার, আর আজি ইংরাজি হয়েছে 2022 সনের জানুয়ারি মাসের 29 তারিখ। পঞ্জিকার পর পাওয়া তথ্য অনুসারে আজি তিথি হয়েছে কৃষ্ণপক্ষর দ্বাদশী তিথি, সন্ধ্যা 5:56 চলি থাকিব। আজি নক্ষত্র হয়েছে মূলা নক্ষত্র, রাত্রি 12:54 চলি থাকিব। আজি সূর্য উদয় সময় হয়েছে রাতেপা 6:13:42, আর আজি সূর্যাস্তর সময় হয়েছে বিয়লি 4:58:48। আজি জন্মগ্রহণ করা জাতক জাতিকাসকলের জন্ম রাশি হব ধনুরাশি, ক্ষত্রিয় বর্ণ মতান্তরে বৈশ্যবর্ণ হব, দেবাড়ী গণ হব, গন্ধর্ব রস্তি বরুণ যোগ, অষ্টোত্তরীমতে শনিদশা লাভ করব আর বিংশোত্তরীমতে কেতুদশা লাভ করব। কিন্তু রাত্রি 12:54 যাওয়ার পিছত যদি কোনো জাতক জাতিকায় জন্মগ্রহণ করে তেতিয়াহলে মনুষ্য গণ হব, অষ্টোত্তরীমতে বৃহস্পতির দশা লাভ করব আর বিংশোত্তরীমতে শুক্রর দশা লাভ করব। আজি আদ্য ঋতু হলে তিনিমহীয়া পতিহীনা যোগ পাব। আজি রাহুকাল চলি থাকিব রাতেপা 8:52 10:14 চলি থাকিব। গতি এই রাহুকালত আপনাদের কোনো ধরনের শুভ কাম আরম্ভ নকৰিব। আপনার সকলে নিশ্চয় জানে রাহুকালত কোনো ধরনের শুভ কাম আরম্ভ করা নহয়। আজি দিক হল থাকিব পূব দিকত, গতি পড়ালয় পূব দিকত যাত্রা নকৰিব। অবশ্য অত্যন্তভাবে যদি যাবলগীয়া হয় তেতিয়াহলে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপনি সেই যাত্রা আরম্ভ করার চেষ্টা করব। ভিডিওটি আরম্ভ করার আগে আপনাদের একটা বিশেষ অনুরোধ যে ভিডিওটি একটা লাইক করব। আপনাদের এটা এটা লাইকে আমার ভিডিওসমূহ বনায় গিয়ে থাকা আমাক অকনমান উৎসাহ দিয়ে, গতি ভিডিওটি একটা লাইক করব বলে আশা রাখিল। আর যদিহে চ্যানেলটি নতুনকে আসে তেতিয়াহলে চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি দবাই অল করে থ দিব, তেতিয়াহে আপনাদের আমার দৈনিক রাশিফলের নোটিফিকেশনসমূহ সদায় পাই থাকিব। প্রথমে মেঘ রাশির পর আরম্ভ করছো। মেঘ রাশির ব্যক্তিসকলের আজি কর্মর ব্যস্ততা কিছু বৃদ্ধি পাব, কিন্তু এই রাশির ব্যক্তিসকলে আজি কিছু নতুন বন্ধু বনাব পাৰিব। গতিকে নতুন নতুন বন্ধু প্রাপ্তির যোগ দেখা পাওয়া গেছে। আর অন্য ব্যক্তিক অতি সোনকালে এই রাশির ব্যক্তিসকলে আজি কিছু আকর্ষিত করব পাৰিব। গতিকে আজি সমাজত আপনার কিছু প্রভুত্ব বিস্তার পাব পাৰে, কিন্তু আপনি আনের উপদেশ নোলোয়াকৈ আজি কৰবাত যাতে ধন সঞ্চিত নতুবা ইনভেস্ট নকৰে, তেনেকৈলে আপনার ধন কিছু ক্ষতি হব পাৰে। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি কিছু আনক সহায় কৰিব বিচৰাও দেখা যাব। আজি নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ হয়তো আহিব পাৰে, গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো আজি খুব সুন্দৰভাৱে অতিবাহিত হ'ব। ইয়াৰ উপৰি এই ৰাশিৰ ব্যক্তিসকলে আজি যথেষ্ট কষ্ট কৰাও দেখা যাব। আজি হয়তো আপুনি কষ্ট কৰা মতে ফল লাভ কৰিব পাৰে, গতিকে বিশেষ আজি চিন্তা কৰাৰ আৱশ্যকতা নাই, আপুনি ফল আপুনি লাভ কৰিব। আজি ৰাশিৰ ব্যক্তিসকলে ঘূৰি ফুৰি খুব ফূৰ্তি অনুভৱ কৰিব, অৰ্থাৎ ঘূৰা ফুৰাৰ প্ৰতি এওঁলোকৰ কিছু গুৰুত্ব বৃদ্ধি পোৱা দেখা যাব। আজি আজৰি সময়তো এই ৰাশিৰ ব্যক্তিসকলে মন পচন্দৰ কামহে কৰা দেখা যাব। আজি অকণমান আৱেগিক হৈ পৰিব পাৰে, অৰ্থাৎ মন অকণমান হয়তো চঞ্চল হৈ থাকিব পাৰে, কিন্তু ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ৰঙা। বিশ্বাসী ব্যক্তিসকলৰ আজি উত্তম ভোজন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, ঘৰতে হওক নতুবা ঘৰৰ পৰা বাহিৰতে আজি কিছু উত্তম ভোজন আপুনি গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে। আজি দিনটো খুব ফূৰ্তি ফাৰ্তাৰ মাজেৰে পাৰ হ'ব, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি নভবা নিচিন্তাকৈ আনক ধন নিদিব, ধন দিলে হয়তো আপোনাৰ ধন সেই উভতাই নাপাব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু সন্ধিয়াৰ সময়তো আজি এই বিশ্বাসী ব্যক্তিসকলৰ খুব সুন্দৰ আৰু খুব আনন্দদায়ক দেখা পোৱা গৈছে সকলো ফালৰ পৰা, বিশেষকৈ সন্ধিয়াৰ সময়তো আপোনাৰ আজি খুব শুভ দেখা পোৱা গৈছে। আজি ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো পৰিকল্পনা কৰিব পাৰে, আৰু বিশেষকৈ এনে কোনো ব্যক্তিক আজি আপুনি লগ পাব পাৰে যি ব্যক্তিক লগ পাই নেকি আপুনি নিজকে নিজে কিছু সুখী যেন অনুভৱ কৰিব পাৰিব। আৰু আজি হঠাৎ প্ৰাপ্তিৰ যোগো দেখা পোৱা গৈছে, আৰু নিশ্চয় এই ব্যক্তিসকলে আজি কিছু সফল হ'ব পাৰিব, কিন্তু আপোনাৰ সন্মুখত আজি কেইবাটাও সুবিধা আহিব পাৰে,
গতিকে ভালদৰে চাই চিতি আপুনি সুবিধা সময় লোৱাৰ চেষ্টা কৰক। আজি খেলা ধূলাটো অংশগ্ৰহণ কৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে আৰু বিদ্যাৰ্থীসকলৰ অৱশ্যে অকণমান পঢ়া শুনাত আজি কমকৈ মন বহিব, কিন্তু ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব কলা। মিথুন ৰাশি, মিথুন ৰাশিৰ যিসকল শিল্পী আছে তেওঁলোকৰ আজি সুনামৰ যুগ দেখা পোৱা গৈছে, গতিকে শিল্পী ক্ষেত্ৰৰ লগত জড়িত ব্যক্তিসকলে আজি সুনাম অৰ্জন কৰিব পাৰিব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি অতিৰিক্ত যাত্ৰা নকৰিব, তেনেকৈ আপোনাৰ স্বাস্থ্য কিছু দুৰ্বল যেন অনুভৱ হ'ব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি খৰচো অকণমান বৃদ্ধি পাব, কিন্তু পাৰিবাৰিক সদস্যসকলৰ ফালৰ পৰা আপুনি আজি সম্পূৰ্ণ ছাপোৰ্ট লাভ কৰিব, পৰিয়ালৰ সকলো সদস্যই আপোনাক আজি সহায় সহযোগিতা কৰা দেখা যাব। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো অতি সুন্দৰ দেখা পোৱা গৈছে, বিশেষকৈ প্ৰেমৰ কথা ঘৰত কোৱাৰ বাবে আজি দিনটো আপোনাৰ বাবে অতি শুভ, গতিকে সেই ক্ষেত্ৰত আগবাঢ়িব পাৰে। আৰু বিশেষকৈ ব্যৱসায়িকসকলৰ আজি ব্যৱসায়ৰ হৈ যদি আপুনি আৰু অধিক আগুৱাই যোৱাৰ চেষ্টা কৰে তেতিয়াহ'লে কিন্তু ব্যৱসায়ত আপুনি যথেষ্ট উন্নতি কৰিব পাৰিব, কিন্তু সৰু সুৰা আজি সমস্যাও আপোনাৰ সন্মুখলৈ আহিব পাৰে। ইয়াৰ বাহিৰে ৰেখিৰ ব্যক্তিসকলে আজি আনৰ কথা হয়তো সিমান নুশুনিব পাৰে, নিজৰ মনে বিচৰা ধৰণৰ ক্ষেত্ৰতহে আগবাঢ়িব বিচৰা দেখা যাব। আজৰি সময়ত তেওঁলোকে মন পচন্দৰ কাম কৰাহে দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো অতি উত্তম বুলি ক'ব পাৰি, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো আজি সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গুলপীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি বিশেষকৈ আনৰ পৰা সহায় প্ৰাপ্তিৰ যুগ দেখা পোৱা গৈছে, গতিকে কম বেছি পৰিমাণে এই ৰাশিৰ ব্যক্তিসকলে আজি আনৰ পৰা কিছু সহায় লাভ কৰিব। আজি স্বাস্থ্যৰ ফালৰ পৰাও দিনটো সুস্থ সবল যেনেই অনুভৱ কৰিব পাৰিব আৰু অতি সোনকালে আজি সফলতা প্ৰাপ্তিৰ যুগ দেখা পোৱা গৈছে, গতিকে কম কষ্টৰ মূৰতে আজি সফল আপুনি হ'ব পাৰিব। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আজি ধন কিছু অবাবত খৰচ কৰা দেখা যাব, গতিকে আজি খৰচৰ মাত্ৰা হয়তো এই কৰ্কট ৰাশি ব্যক্তিসকলৰ অকণমান বৃদ্ধি পাব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি নিজৰ ইচ্ছাসমূহ পূৰণ কৰাৰ যথেষ্ট চেষ্টা কৰা দেখা যাব। নিজৰ ইচ্ছা পূৰ্তিৰ বাবে আজি খৰচো কিছু কৰা দেখা পোৱা যাব। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা আজি দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি সঠিক পদক্ষেপ লোৱা দেখা যাব। যিকোনো ক্ষেত্ৰত তেওঁলোকে আজি সঠিক পদক্ষেপ লোৱা দেখা যাব, কিন্তু আজি ক'ৰবাৰ পৰা সৰু সুৰাভাৱে পুৰস্কাৰো হয়তো লাভ কৰিব পাৰে, নতুবা প্ৰশংসা আজি অন্য ব্যক্তি আপোনাৰ কৰিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলৰ বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব, কিন্তু শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি মোটামুটিভাৱে দিনটো শুভ বুলিয়েই ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব কমলা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলৰ আজি হঠাৎ খৰচ কিছু বৃদ্ধি পাব পাৰে, যাৰ বাবে অকণমান খঙো হয়তো কিছু বৃদ্ধি পাব পাৰে, গতিকে খং অকণমান নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি অৱশ্যে প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো সিমান শুভ নহয়, কিন্তু কৰ্মক্ষেত্ৰত আজি কোনো হয়তো ডাঙৰ সপোন আজি আপোনাৰ দিঠকত পৰিণত হ'ব পাৰে, নতুবা কৰ্মক্ষেত্ৰত আজি উন্নতিৰো প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। আৰু যি সমস্যাৰ সন্মুখীন নহওক কিয় আজি অতি সহজতে আপুনি সেই সমস্যাসমূহ সমাধান কৰিব পাৰিব, গতিকে বিশেষ কোনো আজি চিন্তা কৰাৰ এই সিংহ ৰাশি ব্যক্তিসকলৰ আৱশ্যকতা নাই। ইয়াৰ বাহিৰে আজি সহায় বিচাৰিলে আপুনি অন্য ব্যক্তিৰ পৰা সহায় লাভ কৰিব, গতিকে আজি আপোনাৰ দিনটো সকলো ফালৰ পৰা যথেষ্ট শুভ বুলিয়েই ক'ব পাৰি, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি কৰ্ম পৰিৱৰ্তন হৈ থাকিব, কিন্তু বিশেষ চিন্তা কৰাৰ আৱশ্যকতা কৰ্ম পৰিৱৰ্তনৰ ফলতো আপোনাৰ আজি লাভ হোৱাই দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ কিছু ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে আৰু এই ৰাশি ব্যক্তিসকলৰ আজি বুদ্ধিৰ কিছু বিকাশ হ'ব, গতিকে সকলো ফালৰ পৰা দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক'লা। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকলৰ আজি শাৰীৰিক শক্তি কিছু বৃদ্ধি পাব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি যদি নজনা নভবাকৈ যদি ক'ৰবাত
ধন ইনভেষ্ট কৰে নতুবা ধন যদি সঞ্চিত কৰে তেতিয়াহ'লে কিন্তু আপোনাৰ ক্ষতি হ'ব পাৰে। গতিকে অকণমান চাই চিতি আপুনি ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰক। আজি সন্ধিয়াৰ সময়টো আপোনাৰ বন্ধুৰ সৈতে নতুবা কোনো আলহীৰ সৈতে খুব সুন্দৰভাৱে পাৰ হ'ব। গতিকে দিনটোৰ সকলোতকৈ সুন্দৰ সময়টো হৈছে আপোনাৰ আজি সন্ধিয়াৰ সময়টো। আৰু ব্যক্তিগত সম্বন্ধ অকণমান গুৰুত্ব ৰাখিব, কিয়নো হয়তো সম্পৰ্ক আজি ভগাৰ কোনো হয়তো পৰিস্থিতি আহিব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিব। বিশেষকৈ ৰাখি ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত কিছু নতুনত্ব অনা দেখা যাব। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো আপোনাৰ নতুনত্বৰ যোগ দেখা পোৱা গৈছে। আৰু ৰাশিৰ ব্যক্তিসকলে আজি কিছু নতুনকৈ বিবাহপাশত আবদ্ধ হোৱা দেখা যাব, নতুবা প্ৰেম সম্পৰ্কক বৈবাহিক সম্পৰ্কলৈ ৰূপান্তৰ কৰাৰ যথেষ্ট চেষ্টা কৰা দেখা যাব। আজি চাফ চিকুণতাৰ প্ৰতিও অধিক গুৰুত্ব দিয়া দেখা যাব। গতিকে ৰাশিৰ ব্যক্তিসকলক আজি খুব চাফ চিকুণ হৈ থকা দেখা যাব। আজি অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ কিছু ব্যৱসায়ত কিছু লোকচান হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অৱশ্যে দিনটো অতি সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে সাত আৰু শুভ ৰং হ'ব বগা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলৰ আজি আশা পূৰণ হ'ব আৰু সকলোতকৈ ডাঙৰ সপোন আজি দিঠকত পৰিণত আপোনাৰ হ'ব পাৰে। কিন্তু অধিক উৎসাহী নহ'ব, অধিক উৎসাহী হ'লে হয়তো আপোনাৰ কিছু লোকচানো হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু ৰাশি ব্যক্তিসকলে আজি ধনৰ কিছু অকণমান আৱশ্যকতা অনুভৱ কৰিব পাৰে, কোনো কোনো সময়ত হয়তো ধনৰ অভাৱ যেন অনুভৱ কৰিব পাৰে। কিন্তু আপোনাৰ আজি ব্যক্তিত্বৰ এনে কোনো শক্তি আছে যাৰ বাবে নেকি আপুনি অতি সোনকালে অন্য ব্যক্তিক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব, নতুবা নতুন নতুন বন্ধু আপুনি বনাব পাৰিব আৰু বন্ধুৰ সহায়ো আজি কিছু লাভ কৰিব। কিন্তু ৰাশি ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত কিছু হয়তো প্ৰতিদ্বন্দ্বী, যদি কোনো বিপৰীত প্ৰতিদ্বন্দ্বী আছে তেতিয়াহ'লে সেই প্ৰতিদ্বন্দ্বীৰ পৰা অকণমান কিছু আঁতৰি থকা আপোনাৰ বাবে ভাল হ'ব, কিয়নো ক্ষতি কৰিব পাৰে কোনো। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে আজি সৰুকালত যি কাম কৰি ভাল পাইছিল তেনেধৰণৰ কাম কৰা দেখা যাব, অকণমান বুদ্ধিমত্তাৰো কিছু বিকাশ হোৱা দেখা পোৱা যাব। ইয়াৰ বাহিৰে ৰাশিৰ বিবাহিতসকলৰো আজি অন্দিনৰ তুলনাত কিছু দিনটো সুন্দৰভাৱে পাৰ হ'ব, বিশেষকৈ কোনো শুভ সংবাদ হয়তো লাভ কৰিব পাৰে। গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে ন আৰু শুভ ৰং হ'ব ৰঙা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি উত্তম বস্ত্ৰ লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে আজি হয়তো কোনো ফালৰ পৰা আপুনি বস্ত্ৰক লাভ কৰিব পাৰে। আৰু এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি উত্তৰদায়িত্ব যথেষ্ট বৃদ্ধি পাব, কিন্তু ধন ৰাশিৰ ব্যক্তিসকলে আজি অবাবত কিছু খৰচ কৰিব পাৰে, গতিকে অকণমান ধন সঞ্চিত কৰি খৰচ কৰাৰ চেষ্টা কৰক। আজি ৰাশিৰ ব্যক্তিসকলে পাৰিবাৰিক ক্ষেত্ৰতো কিছু হয়তো অকণমান অসুবিধা আহিব পাৰে কোনো কোনো, গতিকে অকণমান পাৰিবাৰিক ক্ষেত্ৰতো গুৰুত্ব ৰাখিব। কৰ্মক্ষেত্ৰত প্ৰতিদ্বন্দ্বীৰ পৰা অকণমান দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। কিন্তু ৰাশিৰ ব্যক্তিসকলে আজি প্ৰয়োজনীয় সময়ত আনক সহায় কৰক দেখা যাব, আৰু অকণমান ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব দিনটো। বিশেষকৈ বিবাহিতসকলৰ আজি দিনটো অকণমান ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব। আজি পাৰিলে ৰাশিৰ ব্যক্তিসকলে কিছু ধন সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰক। অনাগত দিনত কিছু আপোনাৰ ধনৰ অভাৱ যেন অনুভৱ হ'ব পাৰে। বিদ্যাৰ ক্ষেত্ৰত আজি সুনামৰ যোগো দেখা পোৱা গৈছে, আৰু বিশেষকৈ জ্যেষ্ঠ ব্যক্তিৰ সহায়ত আপুনি আজি শিক্ষা ক্ষেত্ৰত কিছু উন্নতি কৰিব পাৰিব। গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ খুব সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে দুই আৰু শুভ ৰং হ'ব বগা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলে আজি বন্ধুৰ পৰা সহায় লাভ কৰিব, বিশেষকৈ বন্ধুৱে আজি কোনো হয়তো এনে ব্যক্তিৰ সৈতে চিনাকি কৰাই দিব পাৰে, যি ব্যক্তিৰ লগত চিনাকি হোৱাৰ ফলত আপোনাৰ অনাগত দিনত কিছু লাভ হ'ব, তেনে কোনো ব্যক্তিৰ সৈতে চিনাকি হয়তো কৰাই দিব পাৰে। এই ৰাশি ব্যক্তিসকলে আজি ভৱিষ্যতৰ বাবে বিশেষকৈ ধন সঞ্চিত কৰিব বিচৰা দেখা যাব, নতুবা ভৱিষ্যতৰ বাবে নতুন নতুন পৰিকল্পনা কৰা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলে। আৰু
প্ৰিয় ব্যক্তিৰ সৈতে লগ হৈ যদি আপুনি ক'ৰবালৈ ওলাই যায় তেতিয়াহ'লে হয়তো নিজৰ প্ৰয়োজনীয় সামগ্ৰী আজি ক্ৰয় কৰিব বিচাৰিব পাৰে, তেনে ক্ষেত্ৰত খৰচ হয়তো অকণমান বৃদ্ধি পাব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি প্ৰথম দৃষ্টিতে হয়তো কোনো ব্যক্তিৰ সৈতে আপোনাৰ প্ৰেম সম্পৰ্ক গঢ়ি উঠিব পাৰে। এই ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আজি কিছু হয়তো ডাঙৰ সিদ্ধান্ত ল'বলগীয়াও হ'ব পাৰে, ঘৰুৱা ক্ষেত্ৰতে হওক নতুবা সামাজিক ক্ষেত্ৰত আপুনি কোনো ডাঙৰ সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে। দিনটো খুব আজি ৰোমান্টিক ভাৱত পাৰ হ'ব, পঢ়া শুনাত অকণমান কমকৈ মন বহিব, কিন্তু খেলা ধূলাৰ প্ৰতিও আজি এই ধনুৰাশি ব্যক্তিসকল সমানে কিছু ৰুচি বৃদ্ধি পোৱা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলৰ কিছু হয়তো সৰু কালত কৰি ভাল পোৱা কাম কৰিব বিচৰা দেখা যাব, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি উত্তম বুলিয়ে ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক'লা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলৰ বিশেষভাৱে আজি খেলা ধূলাত কিছু উন্নতিৰ যোগ দেখা পোৱা গৈছে, গতিকে খেলা ধূলাৰ ক্ষেত্ৰত আজি আপুনি আগবঢ়াৰ চেষ্টা কৰক, সেই ক্ষেত্ৰত আপুনি অতি সোনকালে আজি সফল হ'ব পাৰিব। আৰু এই ৰাশি ব্যক্তিসকলে আজি অন্য ব্যক্তিৰ প্ৰশংসা কৰাৰ চেষ্টা কৰক, বিশেষকৈ যদি কোনো ব্যক্তিৰ উন্নতি হৈছে সেই ব্যক্তিগৰাকীৰ প্ৰশংসা কৰাৰ চেষ্টা কৰক। আপোনাৰ তেনে কৰিলে কিছু লাভৰ যোগ দেখা পোৱা গৈছে, কিছু লাভান্বিত হ'ব পাৰিব। কিন্তু অকণমান প্ৰিয়জনৰ স্বাস্থ্যৰ কিছু অৱনতি হ'ব পাৰে, তেনে ক্ষেত্ৰত কিছু আপোনাৰ ধনো হয়তো খৰচ হ'ব পাৰে। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো কোনো ব্যক্তিৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে, বিশেষকৈ সম্পৰ্কীয় ব্যক্তি নতুবা কোনো ঘৰৰ ঘৰুৱা সদস্যৰ ফালৰ পৰাও আপুনি হয়তো কথা শুনিবলগীয়া হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আৰু এই ৰাশিৰ ব্যক্তিসকলে বিশেষকৈ আজি কিছু হয়তো কলা কৌশলৰ লগত জড়িত হ'ব বিচাৰিব পাৰে, নতুন নতুন সুবিধা প্ৰাপ্তিৰো আজি সম্পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। আৰু এই ৰাশি ব্যক্তিসকলে আজি বন্ধুৰ সৈতে যথেষ্ট সময় পাৰ কৰা দেখা যাব, দিনটোৰ অধিক সময়লৈকে আজি বন্ধুৰ সৈতে পাৰ কৰা দেখা যাব। কিন্তু এই ৰাশিৰ বিবাহিত যিসকল ব্যক্তি আছে তেওঁলোকেও আজি নিজকে নিজে সুখী যেন অনুভৱ কৰিব পাৰিব, ঘৰুৱা ক্ষেত্ৰত আজি তেওঁলোকৰ কিছু খুব সুন্দৰভাৱে দিনটো পাৰ হ'ব, অকণমান কিছু কামৰ প্ৰকোপ বৃদ্ধি পাব পাৰে এই মকৰ ৰাশিৰ ব্যক্তিসকলে। কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো আজি অতি সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক'লা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলে আজি পাৰিলে নিজৰ ধন কোনো সুৰক্ষিত জেগাত আজি সঞ্চিত কৰাৰ চেষ্টা কৰক, কিয়নো অনাগত দিনত আপোনাৰ সেই ধনৰ হয়তো আৱশ্যকতা আহি পৰিব পাৰে। কিন্তু আজি পাৰিবাৰিক সদস্যসকলৰ পৰা আপুনি সম্পূৰ্ণ ছাপৰ্ট লাভ কৰিব, কিন্তু প্ৰিয়জনৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলে আজি অকণমান হয়তো অসুবিধাৰ সন্মুখীন হ'ব পাৰে, হয়তো প্ৰিয়জনৰ সৈতে আপোনাৰ কথাবোৰ নিমিলিবও পাৰে, গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। কিন্তু নতুন পৰিকল্পনাই আজি আপোনাক কিছু আকৰ্ষিত কৰি তোলা দেখা যাব, নতুন নতুন ক্ষেত্ৰত আপোনাৰ আজি মন কিছু আকৰ্ষিত হ'ব। আৰু এই ৰাশি ব্যক্তিসকলে আজি আনৰ পৰা প্ৰশংসা লাভ কৰিব, যি ক্ষেত্ৰত নেকি আপুনি বিচাৰে অন্য ব্যক্তি আপোনাৰ প্ৰশংসা কৰাৰ, সেই ক্ষেত্ৰত আপুনি আজি অন্য ব্যক্তিৰ পৰা কিছু প্ৰশংসা লাভ কৰিব। কিন্তু বিবাহিতসকলৰ অকণমান দিনটো আজি মধ্যমভাৱে পাৰ হ'ব, হয়তো কিছু দিনটো অকণমান অশান্তিদায়কভাৱে পাৰ হ'ব পাৰে, গতিকে বিবাহিতসকলে অকণমান গুৰুত্ব ৰাখিব। কিন্তু আজি অৰ্থ ক্ষতিৰো আজি যোগ দেখা পোৱা গৈছে, ধন হয়তো আপোনাৰ কিছু খৰচ হ'ব পাৰে। ইয়াৰ বাহিৰে আজি এই কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ কিছু জ্যেষ্ঠ ব্যক্তিৰ সৈতে আপোনাৰ সম্পৰ্কৰ উন্নতি হ'ব, গতিকে আজি বয়সস্থ ব্যক্তিক আপুনি সন্মান কৰিব হয়তো বিচাৰিব পাৰে। আৰু বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ মোটামুটিভাৱে শুভ, বিদ্যাত আজি কিছু আপুনি নতুন কথা শিকাৰ সুবিধা লাভ কৰিব, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি আপোনাৰ বাবে শুভ বুলি ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গোলপীয়া। শেষত মীন ৰাশি লৈছোঁ, মীন ৰাশি ব্যক্তিসকলৰ আজি ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে, গতিকে সৰু সুৰা হয়তো আজি যাত্ৰা আপোনাৰ হ'ব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ বিশেষকৈ আজি পাৰিবাৰিক ক্ষেত্ৰত খৰচ অকণমান হ'ব পাৰে, ঘৰুৱা ক্ষেত্ৰত আপুনি হয়তো কিছু খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি পাৰিলে অকণমান নিচাযুক্ত দ্ৰব্য সেৱনৰ পৰা অকণমান দূৰত থাকিব, তেনে ক্ষেত্ৰতো আজি
কিছু আপনার ধন খরচ হব পারে। আর এই ব্যক্তি সকলে আজি নিজের দায়িত্বর কাম সমূহ শিশুক অর্পণ করব, তেনে করলে আপনার আজি কিছু ক্ষতি হব পারে। গতি নিজে আপনি সেই কাম সমূহ করার, যিকোনো কাম আপনি নিজেই করার চেষ্টা করব। আর এই রাশির ব্যক্তি সকলে আজি হয়তো বিগত দিনত করা কোনো কামর আজি অনুধাবন করা দেখা যাব, আর প্রেম সম্পর্কর ক্ষেত্রতে হোক নতুবা বিবাহিত সকলের ক্ষেত্রতে হোক, কোনো তৃতীয় পক্ষর ব্যক্তিয়ে যাতে হস্তক্ষেপ নকরে সেই ক্ষেত্রতো গুরুত্ব রাখব। আর এই রাশি ব্যক্তি সকলে আজি আনক সহায় করব বিচরা দেখা যাব। গতি যিকোনো ক্ষেত্রতে আজি এলোকে আনক সহায় করব বিচার পড়ে। ছাত্র ছাত্রী সকলে আজি নিজের প্রয়োজনীয় সময়ের আজি অসৎ ব্যবহার করব পড়ে, গতি পড়া শুনার পর অকনমান দূরত থাকা দেখা যাব। গতি আজি বাকি ক্ষেত্র সমূহের ফলেরপরা অবশ্যই দিনটি অতি সুন্দরভাবেই পার হব। আজি শুভ সংখ্যা হব এই রাশি ব্যক্তি সকলের বাবে তিনি, আর শুভ রং হব গেরুয়া। ভিডিওটি শেষলকে চাই থাকার অশেষ ধন্যবাদ। আশা করছো দিনটি সকলরে শুভ আর মঙ্গলময় হয়ে পড়ক তারই কামনায় আজির ভিডিওটি ইমানতে সামরণি মারিছো। ধন্যবাদ।